কাইলৈ ঊনত্ৰিছ ছেপ্টেম্বৰ আৰু ঊনত্ৰিছ ছেপ্টেম্বৰৰ দিনটোত বছৰি বিশ্বতে ৱৰ্ল্ড হাৰ্ট ডে' উদযাপন কৰা হয় কিন্তু আজি আঠাইছ ছেপ্টেম্বৰ দিনটোতে ৱৰ্ল্ড হাৰ্ট ডে' উদযাপ উপলক্ষে আচলতে কাইলৈ যিহেতু ৱৰ্ল্ড হাৰ্ট ডে' আৰু তাৰ পূৰ্বেই আজি আঠাইছ ছেপ্টেম্বৰতে কেতবোৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে শিৱসাগৰ চহৰৰ মাজমজিয়াত চুকাফা হস্পিটেলৰ উদ্যোগত কাইলৈ যিহেতু পৰীক্ষা আছে তৃতীয় তৃতীয় চতুৰ্থবৰ্গৰ পৰীক্ষাৰ নিযুক্তি পৰীক্ষা আছে গতিকে তাৰ পূৰ্বে এদিন পূৰ্বেই শিৱসাগৰত কাইলৈ ৱৰ্ল্ড হাৰ্ড ডে' উপলক্ষে আজি কেতবোৰ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে সজাগতামূলক আৰু দুহেজাৰ চনৰ পৰাই বছৰি ৱৰ্ল্ড হাৰ্ড ডে' উদযাপন কৰিছে আৰু এইবাৰো কাইলৈ যিহেতু ৱৰ্ল্ড হাৰ্ড ডে' তাৰ পূৰ্বে আজি কেতবোৰ কাৰ্যসূচী ৰূপায়ণ কৰিছে হৃদযন্ত্ৰ হৈছে দেহৰ এটা অন্যতম অংগ আৰু এই হৃদযন্ত্ৰ ভালে ৰাখিবলৈ তেওঁলোকে পৰামৰ্শও আগবঢ়াইছে আজি কি ধৰণে এই কাৰ্যসূচীসমূহ ৰূপায়ণ কৰা হৈছে সেই বিষয়ে জানিব বিচাৰিম কি ক'ব নমস্কাৰ মই ডক্টৰ নিৰ্মল চন্দ্ৰ চুতীয়া ছিনিয়ৰ চাৰ্জিকেল কনচালটেণ্ট চুকাফা হস্পিটেল আজি বিশ্ব হৃদপিণ্ড দিৱসৰ উপলক্ষে আজি আমি এই ৱকাথনৰ আয়োজন কৰিছোঁ চুকাফা হস্পিটেলৰ তৰফৰ পৰা আমি প্ৰত্যেক বছৰেই এই দিৱসটি পালন কৰি আহিছোঁ আমাৰ চুকাফা হস্পিটেলৰ পৰা যিটো আমি ৰাইজক সজাগ কৰিবৰ কাৰণে এই দিৱসটি উদযাপন কৰোঁ যিহেতু সকলোৱে আমি জানিছোঁ যে যিহেতু খাদ্যাভ্যাস পৰিৱৰ্তন হৈছে মানুহৰ শাৰীৰিক পৰিশ্ৰম কমাৰ ফলত হাৰ্টৰ যিটো অসুখ হাৰ্টৰ বেমাৰবিলাক দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে আনকি আজিকালি কম বয়সতে আমি দেখিছোঁ যে হাৰ্ট এটেক হোৱা জীৱনলৈ হাৰ্ট এটেক হৈ জীৱনৰ সমাপ্তি হবলগীয়া হৈছে বহুত বেকা বয়সতে মানুহৰ হাৰ্টটো আৰম্ভ কৰিছে সেইকাৰণে আমাৰ হাৰ্টটো ৰাখিবৰ কাৰণে স্বাস্থ্য ৰাখিবৰ কাৰণে হাৰ্ট দিৱস আজি আজিৰ সেই উদ্দেশ্যে আমি এটা ৱাকাথন যিটো আমাৰ খোজ কঢ়াৰ এটা আমি অনুষ্ঠান পালন কৰিছো ৰাতিপুৱা সকলো গোট খাই আমি ঊনত্ৰিশ ছেপ্তেম্বৰত যিহেতু

সকলৰ পৰা এই যিখিনি ডেকা ডেকা বয়সত ছাৰে যিহেতু ক'লে সেইটো হয় সেইকাৰণে সকলোৱে আমি শাৰীৰিক ব্যায়াম ৰেগুলাৰ বেচিছত কৰিব লাগে শাৰীৰিক ব্যায়ামৰ পৰা আমি এই সঘনে হোৱা হৃদযন্ত্ৰ অসুখৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ সকলোলৈ মোৰ আজিৰ এই দিৱসত এইটোৱে অনুৰোধ থাকিল অকণমান সময় দিয়ক নিজৰ কাৰণে অকণমান সময় দিয়ক পোন্ধৰ মিনিট হ'লেও অকণমান সময় দিয়ক আপোনালোক সকলোৱে এই অসুখৰ পৰা পৰিত্ৰাণ পাব পাৰিব হয় স্বাস্থ্য হৈছে পৰম ধন আৰু এই স্বাস্থ্য যাতে সবল হৈ থাকে সুস্থ হৈ থাকে আৰু হৃদযন্ত্ৰ তথা ভালে থাকে সেইবাবে আজি এনেধৰণে সজাগতামূলক কাৰ্যসূচী ৰূপায়ণ কৰিছে চুকাফা হস্পিটেলৰ উদ্যোগত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লেষ্টো পাব এইটিন এপ